নমস্কাৰ সকলো মৰমৰ ছাত্ৰ-ছাত্ৰীক পুনৰ নতুন ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছা। আজি এই ভিডিঅ'ত দশম শ্ৰেণী বৈচিত্ৰ্যময় অসম এই কিতাপখনৰ তিৱাসকল, দেউৰীসকল আৰু নেপালী ভাষী গোৰ্খাসকল এই তিনিওটা পাঠৰ চমু প্ৰশ্ন উত্তৰ লগতে দীঘল প্ৰশ্নসমূহৰ উত্তৰ তোমালোকৰ বাবে লৈ আনিছোঁ। আৰু যিসকলে ছাত্ৰ-ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' সকলোতকৈ প্ৰথমতে পোৱা প্ৰশ্নসমূহৰ উত্তৰ মই পঢ়ি নিদিওঁ, কাৰণ প্ৰশ্নসমূহৰ উত্তৰ পঢ়ি দিলে ভিডিঅ'টো বহুত দীঘল হৈ যাব। মই নাভাবোঁ ভিডিঅ'টো বহুত দীঘল হওক, সেইবাবে প্ৰশ্নসমূহৰ উত্তৰ মই পঢ়ি নিদিওঁ, মই দেখুৱাই যাম, তোমালোকে চাই গৈ থাকিবা। আশা কৰোঁ সকলোৱে উপকৃত হ'বা।